ধন্যবাদ ধন্যবাদ মন্ত্রী মহোদয়লৈ ধন্যবাদ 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 বিধায়ক অখিল গগৈৰ মুখত সঘনাই ফুটিছে ধন্যবাদ শব্দটো ধন্যবাদ ধন্যবাদ মন্ত্রী মহোদয়লৈ ধন্যবাদ ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ আৰু মন্ত্রী পীযুষ হাজৰিকা কততে দেখা যায় যে অখিল পীযুষৰ সম্পর্ক হাপ নেউলৰ নিচিনা ইজনে সিজনৰ নামেই শুনিব নিবিচাৰে কিন্তু হঠাৎ পথ পৰিৱৰ্তন সকলো পাহৰি অখিল পীযুষ হৈ পৰিল যেন নলে গলে লগা বন্ধু ধন্যবাদ ধন্যবাদ মন্ত্রী মহোদয়লৈ ধন্যবাদ পীযুষ হাজৰিকাক ধন্যবাদ দি ততেই পোৱা নাই বিধায়ক অখিল গগৈয়ে বিধানসভাৰ মজিয়াত মন্ত্রী পীযুষৰ প্ৰশংসাত পঞ্চমুখ হ'ল অখিল গগৈ কিন্তু হঠাৎ কিয় অন্তৰ কোমলিল সততে চৰকাৰৰ বিৰুদ্ধে সৰব হৈ থকা বিধায়কজনৰ মেনেজ হৈছে নেকি অখিল গগৈ কেৱল মন্ত্রী পীযুষ হাজৰিকাৰ প্ৰশংসাতেই নহয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাতো পঞ্চমুখ হ'ল বিধায়ক অখিল গগৈ কিন্তু হঠাৎ কিয় অখিল গগৈ হৈ পৰিছে চৰকাৰ দৰতি এই সন্দৰ্ভত মন্তব্য কৰি কি ক'লে শুনক শিৱসাগৰৰ ৰাইজৰ দলৰ বিধায়ক অখিল গগৈয়ে অসমৰ ভিতৰতে এটা ভাল ধান মিলিং মেচিন এটা একদম অত্যাধুনিক সেইটো ব্যৱস্থা কৰিবলৈ সক্ষম হ'লো এইটো মোৰ কাৰণে বিধায়ক জীৱনৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ মাইলৰ খুঁটি এতিয়া মই কিন্তু সমস্যা কেইটামানৰ বিষয়ে ক'ব খুজিছোঁ সেই সমস্যাকেইটা আজি মানি লয় নে নলয় নাজানো আজি যে ধান ক্ৰয়টোক মই সমৰ্থন কৰিলোঁ মই ভাবোঁ যে মন্ত্রী পীযুষ হাজৰিকা ডাঙৰীয়া আছে এই গোটেই প্ৰস্তাৱটো যে অসমৰ ধান ক্ৰয় কৰিব লাগে এই প্ৰস্তাৱটো প্ৰথমতে মই পীযুষ হাজৰিকা ডাঙৰীয়াক দিছিলোঁ মই জেলৰ পৰা ওলাই অহাৰ পাছতে এম এল এ হিচাপে শপত লোৱাৰ পাছতে আজি মানি লয় নে নলয় মই নাজানো তাৰ মই মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছিলোঁ আৰু মুখ্যমন্ত্ৰীয়ে তাৰ পৰৱৰ্তী সময়ত মোৰ এই প্ৰস্তাৱটো গোটেই অসমত কাৰ্যকৰী কৰিবলৈ আপুনি মানিছে নহয় কণ্টিনিউ ধন্যবাদ গতিকে হয় এইটো যে ৰাজ্যৰ কাৰ্যসূচী কৰিলে তাৰ কাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ মোৰ পিনৰ পৰা এই প্ৰস্তাৱ পঠিয়াইছিলোঁ ধন্যবাদ ধন্যবাদ মন্ত্ৰী মহোদয়লৈ ধন্যবাদ হয় এতিয়া এতিয়া মই একেলগতে খাদ্য আৰু যোগান বিভাগৰ মন্ত্ৰী মহোদয়কো ধন্যবাদ জনাইছোঁ যে তেখেতে মোৰ অঞ্চলত কেন্দ্ৰটো স্থাপন কৰাৰ ক্ষেত্ৰত তেখেতে উদ্যোগ গ্ৰহণ কৰিছে আৰু বিশেষকৈ এজন অফিচাৰ শইকীয়া ডাঙৰীয়া তেখেতকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ চৰকাৰৰ কামক প্ৰশংসা কৰি সদনৰ মজিয়াত এনেদৰে চৰকাৰক ধন্যবাদ দিলে ধন্যবাদ ধন্যবাদ মন্ত্ৰী মহোদয়লৈ ধন্যবাদ অসমৰ ভিতৰতে এটা ভাল ধান মিলিং মেচিন এটা একদম অত্যাধুনিক সেইটো ব্যৱস্থা কৰিবলৈ সক্ষম হ'লো এইটো মোৰ কাৰণে বিধায়ক জীৱনৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ মাইলৰ খুঁটি এতিয়া মই কিন্তু সমস্যা কেইটামানৰ বিষয়ে ক'ব খুজিছোঁ সেই সমস্যাকেইটা আজি মানি লয় নে নলয় নাজানো আজি যে ধান ক্ৰয়টোক মই সমৰ্থন কৰিলোঁ মই ভাবোঁ যে মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আছে এই গোটেই প্ৰস্তাৱটো যে অসমৰ ধান ক্ৰয় কৰিব লাগে এই প্ৰস্তাৱটো প্ৰথমতে মই পীযুষ হাজৰিকা ডাঙৰীয়াক দিছিলোঁ মই জেলৰ পৰা ওলাই অহাৰ পাছতে এম এল এ হিচাপে শপত লোৱাৰ পাছতে আজি মানি লয় নে নলয় মই নাজানো তাৰ মই মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছিলোঁ আৰু মুখ্যমন্ত্ৰীয়ে তাৰ পৰৱৰ্তী সময়ত মোৰ এই প্ৰস্তাৱটো গোটেই অসমত কাৰ্যকৰী কৰিবলৈ আপুনি মানিছে নহয় কণ্টিনিউ ধন্যবাদ গতিকে হয় এইটো যে ৰাজ্যৰ কাৰ্যসূচী কৰিলে তাৰ কাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ মোৰ পিনৰ পৰা এই প্ৰস্তাৱ পঠিয়াইছিলোঁ ধন্যবাদ ধন্যবাদ মন্ত্ৰী মহোদয়লৈ ধন্যবাদ হয় এতিয়া এতিয়া মই একেলগতে খাদ্য আৰু যোগান বিভাগৰ মন্ত্ৰী মহোদয়কো ধন্যবাদ জনাইছোঁ যে তেখেতে মোৰ অঞ্চলত কেন্দ্ৰটো স্থাপন কৰাৰ ক্ষেত্ৰত তেখেতে উদ্যোগ গ্ৰহণ কৰিছে আৰু বিশেষকৈ এজন অফিচাৰ শইকীয়া ডাঙৰীয়া তেখেতকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ অধ্যক্ষ মহোদয় মই আৰু দুটা বা তিনিটা কথা ক'ব খুজিছোঁ অধ্যক্ষ মহোদয় ব্যুৰো ৰিপৰ্ট টাইম ইন